লখিমপুৰ জিলাৰ বিহপুৰিয়াত সন্দেহজনক হেৰইন সহ এগৰাকী মহিলাক আটক কৰা হৈছে। মহিলাগৰাকীৰ ঘৰত মাটিত পুতি থোৱা অৱস্থাত জব্দ হৈছে হেৰইনখিনি। লগতে জব্দ কৰা হৈছে আঠটাকৈ মোবাইল। শনিবাৰে সন্ধিয়া বিহপুৰিয়া আৰক্ষীয়ে চলাইছিল ড্ৰাগছ বিৰোধী অভিযান। বিহপুৰীয়া নগৰৰ এক নং ৱাৰ্ডৰ এই মহিলাগৰাকী দীৰ্ঘদিনৰ পৰা চলাই আছিল এই ব্যৱসায়। দেখাত এখন সামান্য পাণ দোকান দিয়া মহিলাগৰাকীৰ লগত আৰু বহুকেইটা আসক্ত আৰু পেডলাৰ জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। ড্ৰাগছ ধৰা হৈছে অলপ, হয় যথেষ্টমূলকৈ ধৰা হৈছে। হয়, এতিয়া আমি তদন্ত চলি আছে এতিয়ালৈকে। হয় কৰি আছোঁ। হয়, আৰু বেলেগ ঠাইতো চাৰ্জ কৰা হৈছে এতিয়া। হয়, গাঁতত পুতি থোৱা অৱস্থাত আছে। হয় হয় হয়, মাইকী মহিলাগৰাকীয়ে তেওঁৰ গাঁতত পুতি দিছিলে। মহিলা এগৰাকী পাইছে, কেইজনে আটক কৰা হৈছে? মহিলাগৰাকীকে আমি আটক কৰা মানে তেওঁক লৈ আছে বেলেগ জেগাতো আমি চাৰ্জ কৰিব নিয়ে আছোঁ এতিয়া। হয় হয়, আৰু ওলোৱা সম্ভাৱনা আছে নেকি? হয় হয়, আৰু ওলোৱা সম্ভাৱনা আছে।